গতিকে কালি যদি শিবসাগৰ ৰাইজে কলেহেঁতেন যে মুখ্যমন্ত্ৰী ইয়াত আহি আঁঠুকাৰক তেতিয়া আমাৰ খংটো কমিব, ময়ো গৈ আঁঠুকাৰি দিলোহেঁতেন। শিবসাগৰৰ ৰাইজে যি ধৰণৰ প্ৰতিবাদ কৰিলে শিবসাগৰ ৰাইজক মই ধন্যবাদ জনাইছোঁ। গতিকে শিবসাগৰৰ ৰাইজৰ পৰা আমাৰ নামনি আৰু মধ্য অসমৰ ৰাইজেও শিকিব লাগে। প্ৰথম কথা, শিবসাগৰত ডিব্ৰুগড় মেডিকেল কলেজৰ ছাত্ৰী মাৰোৱাৰী সমাজৰে ডক্টৰ সৰিতা টছনিৱালক যেতিয়া নিৰ্মমভাৱে হত্যা কৰা হৈছিল, শিবসাগৰৰ সকলো জাতি জনগোষ্ঠীয়ে মাৰোৱাৰী সমাজখনৰ হৈ থিয় দিছিল। আজি যিটো ঘটনা সংঘটিত হৈছে এজনী ছোৱালীক লৈ, আৰু সাধাৰণতে ছোৱালীৰ লগত যদি কিবা ঘটনা হয় তেতিয়া ৰাইজৰ ক্ষোভ হোৱাটো স্বাভাৱিক, আৰু এই ক্ষোভে দুইটা সম্প্ৰদায়ৰ মাজত, অসমীয়া আৰু মাৰোৱাৰী সম্প্ৰদায়ৰ মাজত সমন্বয়ৰ সাঁকোডাল ভাঙি দিয়াৰ এটা পৰিৱেশ সৃষ্টি হৈছিল। গতিকে এই ক্ষেত্ৰত ৰাইজে সুন্দৰভাৱে বুজাবুজি কৰি সমস্যাটো সমাধান কৰিছে। মই ভাবোঁ যে ইয়াক আমি মান আৰু সন্মানৰ প্ৰশ্ন হিচাপে ল'ব নালাগে, যিহেতু ইয়াত এগৰাকী ছোৱালীৰ কথা জড়িত হৈ আছে। যদি ছোৱালীৰ কথা জড়িত নহ'লহেঁতেন, চান্দা বৰঙণিৰ কথা থাকিলহেঁতেন, তেতিয়াহ'লে আমি তাত সজোৰে মাত মাতিলোহেঁতেন। কিন্তু চান্দা বৰঙণিৰ কাৰণে এইটো ঘটনা হোৱা নাই, ছোৱালী এজনীৰ কাৰণে ঘটনা হৈছে। আৰু শিৱসাগৰৰ অসমীয়া সমাজখনে মাৰোৱাৰী সমাজৰ ছোৱালী এজনীৰ লগতো যেতিয়া দুৰ্ঘটনা হৈছিল, তেওঁলোকৰ লগতো অসমীয়া সমাজখন থিয় দিছিলে। গতিকে এইটো প্ৰতিষ্ঠাৰ যুদ্ধ নহয়, ছোৱালী এগৰাকীৰ প্ৰতি হোৱা অন্যায়ৰ বিৰুদ্ধে হোৱা ক্ষোভক আমি প্ৰশমন কৰিব চেষ্টা কৰিছোঁ। গতিকে এই বিষয়টোক আপোনালোকে যদি আঁঠু কাঢ়িলে, আঁঠু কাৰ ওচৰত কাঢ়িছে? ৰাইজৰ ওচৰত। ৰাইজতকৈতো ডাঙৰ কোনো নাই। গতিকে ই কোনো প্ৰতিষ্ঠাৰ বিষয় নহয়। মই মাৰোৱাৰী সমাজখনকো আহ্বান জনাম যে এইটো আপোনালোকেও প্ৰতিষ্ঠাৰ বিষয় হিচাপে নল'ব, কাৰণ আমাৰ সৰিতা টছনিৱাল, আমাৰ ছোৱালীজনীৰ ওপৰত যেতিয়া ঘটনা হৈছিল, শিৱসাগৰৰ একেবোৰ দল সংগঠন তেওঁলোকৰ লগতো থিয় দিছিল। আৰু যোৱাকালি গোটেইকেইটা দল সংগঠনে কৈছে যে আজিৰ পৰা আমাৰ একো নাই, আমি যেনেকৈ আছিলোঁ আমি তেনেকৈ হৈ গ'লোঁ। গতিকে মই ভাবোঁ যে এই ক্ষেত্ৰত ৰাজনৈতিক বিতৰ্ক কৰিব নালাগে। চান্দা বৰঙণিৰ যদি কথা হ'লহেঁতেন তেতিয়া আমি কোনো ক্ষেত্ৰতে এইটো কথা নক'লোহেঁতেন। কিন্তু ছোৱালী, অসমীয়া হওক, মাৰোৱাৰী হওক, হিন্দু হওক, মুছলমান হওক, ছোৱালী এজনীৰ যেতিয়া প্ৰতিষ্ঠা বা তেওঁৰ সন্মানৰ কথা আহে তেতিয়া আমি মনত একো ভাৱ ৰাখিব নালাগে। এনেকুৱা ঘটনাত যদি কোনোবাই ক'লেহেঁতেন মুখ্যমন্ত্ৰীজনাৰ আঁঠুকাঢ়ি দিয়ক, ময়ো আঁঠুকাঢ়ি দিলোঁহেঁতেন। কাৰণ অসমীয়া ছোৱালী হওক, মাৰোৱাৰী ছোৱালী হওক, বিহাৰী ছোৱালী হওক, বঙালী ছোৱালী হওক, ছোৱালীৰ সন্মানতকৈ আমি কোনো ডাঙৰ নহয়। গতিকে কালি যদি শিৱসাগৰ ৰাইজে ক'লেহেঁতেন যে মুখ্যমন্ত্ৰী ইয়াত আহি আঁঠুকাঢ়ক, তেতিয়া আমাৰ খংটো কমিব, ময়ো গৈ আঁঠুকাঢ়ি দিলোঁহেঁতেন। গতিকে এই বিষয়টোত, চব বিষয়ত ৰাজনীতি নহয়, এইটো ক্ষেত্ৰত মই ভাবোঁ যে আমি এখন বিশাল হৃদয়েৰে ঘটনাটো পাহৰি যাব লাগে। মই সংবাদ মাধ্যমকো আহ্বান জনাম যে এইটো ঘটনা আৰু পিটিকি থকাৰ প্ৰয়োজন নাই। লগত মই এটা অনুৰোধ কৰিম, যোৱা দুমাহত 22 গৰাকী অসমীয়া জনজাতীয় ছোৱালীৰ ওপৰত বিভিন্ন ধৰণে সতীত্ব হৰণ কৰাৰ প্ৰচেষ্টা চলোৱা হৈছে, আৰু তেওঁলোক বহুকেইজনী ছোৱালী মৃত্যুমুখতো পৰিছে। শিৱসাগৰৰ ৰাইজে যি ধৰণৰ প্ৰতিবাদ কৰিলে, শিৱসাগৰ ৰাইজক মই ধন্যবাদ জনাইছোঁ। বাকী অঞ্চলৰ ৰাইজেও য'তেই ছোৱালীৰ ওপৰত অত্যাচাৰ হয় তেনেকৈ গৰজি উঠিব লাগে। আজি ঢেকীয়াজুলিত ঘটনা হৈছে, ঢেকীয়াজুলিত ৰাইজ গৰজি উঠিব লাগে, বৰপেটাত গৰজি উঠিব লাগে, দুধনৈত গৰজি উঠিব লাগে। 22টা ঘটনা হৈছে যোৱা দুমাহত। গতিকে শিৱসাগৰৰ ৰাইজৰ পৰা আমাৰ নামনি আৰু মধ্য অসমৰ ৰাইজেও শিকিব লাগে, আৰু নামনি আৰু মধ্য অসমতো যেতিয়া ছোৱালীৰ শ্লীলতা হানি কৰা হয়, সতীত্ব নষ্ট কৰা হয়, তেতিয়া তেওঁলোকৰ ওপৰতো সমাজখন বাঘৰ দৰে জঁপিয়াই পৰিব লাগে। দল সংগঠনসমূহে তেনেকুৱা ক্ষেত্ৰতো শিৱসাগৰৰ পৰা শিকিব লাগে, আৰু বৰপেটা, দুধনৈ, ওদালগুৰিটো, ঢেকীয়াজুলিটো আমাৰ দল সংগঠনসমূহ জঁপিয়াই পৰিব লাগে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।